নমস্কাৰ বন্ধুসকল, আজি আমি ৰক্তিম বৰুৱাৰ চেনেলটোলৈ দ্বিতীয়টো খাদ্য চেলেঞ্জ লৈ আহিছোঁ। আজি আমি খাবলৈ লৈছোঁ, ইয়াত দেখিবলৈ পাইছে চিপ্ছ, ইয়াত আপোনাৰ বিভিন্ন ধৰণৰ চিপ্ছ আছে আৰু লগত আমি স্প্ৰাইট আনি থৈছোঁ। আমি এতিয়া তিনিটাই খাম, কোনটোৱে বেছি আগত ফাষ্ট সোনকালে খাব পাৰে তাৰে আমি চেলেঞ্জ কৰিম। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বলক এতিয়া আমি আৰম্ভ কৰোঁ চেলেঞ্জটো। এতিয়া আমি চিপ্ছটো আমি চবেই লৈ লওঁ। তাই কোনটো খাবি এতিয়া? এয়া আমাৰ চিপ্ছটো আমি চবেই সমানে ভগাই লৈ ল'লোঁ। এতিয়া আমি এতিয়া কোনে ফাৰ্ষ্ট খাব পাৰে তাকে চাম। আৰু এইটো আমাৰ টাইমাৰ দি থোৱা আছে, সেই টাইমাৰটো আমি এতিয়া ছেট কৰিম। যোনটোৱে ফাৰ্ষ্ট হ'ব সি টাইমাৰটো বন্ধ কৰি দিব। বলক এতিয়া ষ্টাৰ্ট কৰোঁ। ন 3, 2, 1 3 মিনিট হৈ গ'ল প্ৰায়, কিন্তু পুনৰ চেষ্ট কৰিব পৰা নাই। সমান দিয়া হৈ গ'ল চব খাই গ'ল। মোৰ টিকেট 3 মিনিট 50 ছেকেণ্ড এনকেইটা কমপ্লিট নহ'ল। চেলেঞ্জটোত মই জিকিলোঁ ন
Bye-bye.